কিছু খবৰ দিবলৈ মন নাযায়, কিন্তু খবৰটো খবৰেই। আজিৰ সমাজত এনে খবৰো আমি দিবলগীয়া হয়, আমি পিতৃক ক'বলগীয়া হয় যে তুমি কিমান নিষ্ঠুৰ, জন্মদিনৰ দিনাই শেষ কৰি পেলালে নিজৰ এবছৰীয়া সন্তানক। কি হৈছে এইখন সমাজত, কেনেকৈ এই অপক্ষয় আৰম্ভ হৈছে? নিজৰ সন্তান যদি পিতৃ মাতৃৰ ওচৰত নিৰাপদ নহয়, তেতিয়াহ'লে আপুনি নিৰাপত্তা বিচাৰি ক'লৈ যাব? তাহানিতে হিৰুদাই আইৰ কোলাত শোৱাৰ কথা কৈছিল। হিৰুদা মানে হীৰেণ ভট্টাচাৰ্য, কবি হীৰেণ ভট্টাচাৰ্যই। আইৰ কোলাত শুই যি নিৰাপদ অনুভৱ কৰিব পাৰি, পিতৃৰ বোকোচাত উঠি যি নিৰাপদ অনুভৱ কৰিব পাৰি, সেই নিৰাপদৰ বাহিৰে আন নিৰাপত্তা আৰু কি আছে? কিন্তু স্খলিত এইখন সমাজত অবক্ষয়ে চূড়ান্ত ৰূপ ধাৰণ কৰা আমাৰ এইখন সমাজতো এতিয়া সন্তান পিতৃৰ ওচৰত নিৰাপদ নহয় বুলি যেতিয়া খবৰ এটা বাগৰে, সেই খবৰ দিবলৈ বুকুত যন্ত্ৰণা অনুভৱ হয়, কিন্তু খবৰটো খবৰেই দিবই লাগিব। কি হৈছে সমগ্ৰ ঘটনা আপোনালোকৰ স্ক্ৰীণত মই পোনপ্ৰথমে দেখুৱাই ল'ব বিচাৰিছোঁ। এয়া গহপুৰৰ ঘটনা। গহপুৰত ভুল উন্ঠিত মানৱতা, জন্মদিনৰ দিনাই পিতৃয়ে শেষ কৰিলে পুত্ৰৰ জীৱন। পথাৰৰ মাজত পেলাই থৈ গৈছিল এবছৰীয়া পুত্ৰৰ মৃতদেহ। চিন্তা কৰিবলগীয়া, জন্মদিনৰ বজাৰ কৰাৰ চলেৰে নিজৰ পুত্ৰৰ জীৱন ল'লে পিতৃয়ে, মাত্ৰ এবছৰীয়াটা বয়স, নিষ্পাপ শিশু। গহপুৰত ভুল উন্ঠিত মানৱতা, এটি নিষ্পাপ শিশু, মাত্ৰ এবছৰ বয়স আছিল তাৰ জন্মদিন, আৰু জন্মদিনৰ কিবা উপহাৰ দিয়াৰ চলেৰে শিশুটিক লৈ যোৱা হ'ল আৰু পথাৰত মৃতদেহ পেলাই থোৱা হ'ল। পিতৃয়ে ডকাইতে মাৰিলে বুলি বদনাম ৰচিবলৈ চেষ্টা কৰিলে, কিন্তু স্থানীয় ৰাইজ প্ৰত্যক্ষ কৰিছিল ৰাইজে মৃতদেহটো, আৰু বিভিন্ন ধৰণৰ অনুসন্ধান কৰাৰ পিছত গম পোৱা গ'ল পিতৃৰ হাততে এবছৰীয়া সন্তানটোৰ জীৱন শেষ হৈ গ'ল, নিঃশেষ হৈ গ'ল। গাঁও ৰাইজে অৱশেষত খবৰ দিয়ে আৰক্ষীক, আৰু আৰক্ষীক খবৰ দিয়াৰ পিছত আৰক্ষীয়ে পঞ্চায়তে আহি সমগ্ৰ গহপুৰত কোকাকুল পৰিৱেশ সৃষ্টি হৈছে এই বিষয়টো। পাষাণ পিতৃ শব্দটো ব্যৱহাৰ কৰিলেও যেন শচীন বৰদলৈ শব্দ কম ব্যৱহাৰ কৰা হয়। দালৈ খেদি গৈছিল গাঁও ৰাইজক। গাঁও ৰাইজে যেতিয়া এই গোটেই সমগ্ৰ ঘটনাটোত মৰ্মাহত হৈ ক্ষোভত ফাটি উঠিছিল, তেতিয়াও দাখন লৈ গাঁও ৰাইজক খেদিবলৈ শচীন বৰদলৈ চেষ্টা কৰিছিল। নিজৰ পুত্ৰক হত্যা কৰাৰ প্ৰৱণতা আৰু সমগ্ৰ গহপুৰত এক প্ৰকাৰ ভুল অনুষ্ঠিত হৈছে মানৱতা। আমি গহপুৰ বুলি ক'লেই স্বাধীনতা সংগ্ৰামৰ নামত উৎসৰ্গিত জীৱনৰ সমষ্টি বুলি আমি বুজি পাওঁ। গহপুৰ বুলি ক'লেই আমাৰ ভাৰত মাতাৰ প্ৰেম জাগি উঠে। সেই গহপুৰত শচীন বৰদলৈ নামৰ এজন অকাল কুষ্মণ্ডই নিজৰ পুত্ৰক, মাত্ৰ এবছৰীয়া এজন পুত্ৰক হত্যা কৰিব পাৰে, তাকো জন্মদিনৰ দিনা। ইয়াতকৈ আৰু মানৱতা অৱক্ষৰ দ্বিতীয় উদাহৰণ একো থাকিব নোৱাৰে। কি হৈছিল জয়ন্ত বৰদলৈ, কিয় জয়ন্ত বৰদলৈ এই ধৰণৰ পাশৱিক ৰূপ ধাৰণ কৰিলে, এই পাশৱিক ক্ষুধা কিয় পূৰণ কৰিলে শচীন বৰদলৈ, এই সম্পৰ্কে অনুসন্ধান অব্যাহত আছে। প্ৰাথমিক পৰ্যায়ত মানসিক ৰোগ বিশেষজ্ঞসকলে চৰ্চা কৰি কৈছে যে সন্দেহ আৰু অবিশ্বাস যেতিয়া তীব্ৰ হয়, তেতিয়া এজন মানুহ উন্মুক্ত হৈ উঠে, এজন মানুহ মাতাল হৈ পৰে, এজন মানুহ পলাপ বকিবলৈ আৰম্ভ কৰে আৰু তেওঁৰ মগজুৱে কি কাম কৰিছে তেওঁ ক'ব নোৱাৰে। সন্দেহ কৰা হৈছে, সন্দেহ আৰু অবিশ্বাসৰ বাবে বোধ কৰোঁ এই জয়ন্ত বৰদলৈ এবছৰীয়া পুত্ৰক, নিজৰ সন্তানক এই ধৰণে শেষ কৰি পেলালে, আৰু পুত্ৰৰ পথাৰৰ মাজত পেলাই থৈ গৈছিল এই এবছৰীয়া পুত্ৰৰ মৃতদেহ। তাৰপিছত জন্মদিনৰ বজাৰ কৰাৰ চলেৰে নিজ পুত্ৰৰ জীৱন ল'লে পিতৃয়ে, শোকাবহ খবৰ, শোকাবহ ঘটনা। এনে খবৰ আপুনি মই শুনিবলৈ বা পঢ়িবলৈ বা চাবলৈ আমি নিবিচাৰোঁ, কিন্তু এক দুৰ্বিষহ যন্ত্ৰণাই যন্ত্ৰৱত পৃথিৱীখনত মানুহৰ মৰম, স্নেহ, প্ৰেম, প্ৰীতি, আশা, ভৰসা সকলোবোৰ যেন লাহে লাহে নিঃশেষ কৰি আহিছে। লাহে লাহে আমি যেন বহুত বেছি কঠোৰ হৈ আহিছোঁ। লাহে লাহে আমি যেন মৰম, স্নেহ, বান্ধোন এইবিলাকৰ কোনো মূল্যহীন হৈ পৰিছে। আমি ক'ত কেনেকৈ কাক ক'ত কেনেকৈ আক্ৰমণ কৰোঁ, নিজৰ পিতৃ আৰু মাতৃৰ ওচৰত যদি সন্তান লালিত পালিত হোৱা সন্তানে যদি নিৰাপদ অনুভৱ নকৰে, ইয়াতকৈ আৰু শোকাবহ আৰু দুখৰ বিষয় নিশ্চিতভাৱে একো হ'ব নোৱাৰে। কাষৰ স্ক্ৰীণত আপোনালোকে দেখিবলৈ পাইছে গাঁও ৰাইজে কেনেকৈ আগবাঢ়ি আহিছে, সমগ্ৰ ঘটনা পৰ্যবেক্ষণ কৰিছে, সমগ্ৰ গহপুৰত চাঞ্চল্যৰ সৃষ্টি হৈছে, গহপুৰৰ মানুহ লজ্জানত হৈছে, এখন ঘৰৰ এটা এই ঘটনাই গহপুৰৰ মানুহক সাংঘাতিক দুখী অনুভৱ কৰাইছে। দেখিছে কাষৰ মানুহে কেনেকৈ খেদি খেদি সেই পাষাণ পিতৃৰ বিৰুদ্ধে ব্যৱস্থা ল'বলৈ চেষ্টা কৰিছে, অৰ্থাৎ গাঁও ৰাইজ কিমান বেছি দুঃখিত হৈছে, গাঁও ৰাইজ কিমান বেছি মৰ্মাহত হৈছে সমগ্ৰ ঘটনাত। এগৰাকী এইজন
কাষৰ স্ক্ৰীণত আপোনালোকে দেখিবলৈ সক্ষম হৈছে। পাশান পিতৃৰ নিজৰ এবছৰীয়া সন্তানটোকেই জন্মদিনৰ দিনাই নিঃশেষ কৰিলে। গহপুৰবাসীয়ে যথেষ্ট দুখ পাইছে, আঘাত পাইছে, আৰু এনে মানুহো যে গহপুৰত আছে তাৰ বাবেই গহপুৰবাসী নিশ্চিতভাৱে লজ্জানত হৈছে। কি হৈছে, ভুলণ্ঠিত কিয় হৈছে মানৱতা? পিতৃয়ে নিজৰ পুত্ৰক এইধৰণে হত্যা কৰিব পাৰে জন্মদিনৰ দিনাই, ই কেনেকৈ সম্ভৱ হৈছে? মই আকৌ কৈছোঁ, এনে খবৰ দিবলৈ আপোনালোকক মন নাযায়, কিন্তু খবৰ খবৰেই, সকলো খবৰ আপোনালোকৰ সন্মুখলৈ আহিব লাগিব। ভাল খবৰো আহিব লাগিব, বেয়া খবৰো আহিব লাগিব, জানিব লাগিব যে এইখন অসমত এতিয়া পিতৃও পুত্ৰক হত্যা কৰিব পাৰে, এইখন অসমত মাতৃৰ কোলাও কেতিয়াবা যন্ত্ৰণাৰ মূল উৎস হৈ পৰে। এই খবৰে আমাক দুখ দিছে, এই খবৰ আমি জনাব নিবিচাৰোঁ, কিন্তু খবৰটো খবৰেই। নিজে ওলাইছেহি 3টামান বজাত, আহি ইফালে সিফালে চাইছা, চাই লৈ পেলাই মোক মাতিছা, জোন জোনকৈ মাতিছা, মই মাত দিয়া নাই। তাৰপিছত সৰু ছোৱালীক মাতিছে, দেহা দেহা পিটাই পিটাই, তাৰপিছত তাৰপিছত আকৌ দেহাক মাতিছে, ডাঙৰ ছোৱালীক মাতিছে, তাৰপিছত আমি কোনেও মাত দিয়া নাই। দাদাৰ ওচৰত আহি পেলাই আমি শৰণাগত হৈ আছোঁ, আৰু দাদাই আমাক যদি আজি আমাক ইয়াত থাকিবলৈ নিদিলেহেঁতেন, নাৰাখিলেহেঁতেন, আজি আমাৰ হয়তো মৃত্যু দেখিলেহেঁতেন, ৰাইজে আমাৰ পৰিয়াল গোটেইটো আজি গ'লহেঁতেন। তেওঁ আহি চিধা ডাইৰেক্ট দা লৈছে, আমাক বিচাৰিছে, আমাক কাটিবৰ কাৰণে বিচাৰিছে। গতিকে মই সেয়ে মানে সমস্ত চেনেলকে কৈছোঁ যে তেওঁক দুখীয়ে তেওঁক ফাঁচী কাঠত ওলমাব লাগে। মই আৰু একো নকওঁ, মই নাজানো আৰু একোৱে নকওঁ আৰু। কাৰণটো এতিয়া তেওঁ সুধিলে তেওঁ কাৰণ ক'ব, কাৰণ যদি একো নায়েই তেতিয়াহ'লে তেওঁ কোনো কাৰণত তেওঁ বিনা কাৰণত পুত্ৰক হত্যা নকৰে। আৰু তেওঁ আহি পেলাই নানা ধৰণৰ কথা কৈছেহি যে মোক 7টা ডকাইতে ধৰিছে, মই যেন তেন বাচিছোঁ, কিন্তু সেইটো কথা নহয়। যদি 7টা নালাগে 10টা ডকাইতেও ধৰে, তেওঁ সেইটো পলাই পেলাই গৈ তেওঁ থানাত ভৰি দিয়াৰ কেপাচিটি দুটা আছিলে, কিন্তু সি সেইখিনি নকৰি তেওঁ কিয় পিটনীয়া ঘূৰি ফুৰিছে? হা, পিটনীয়া পিটনীয়া ঘূৰি ফুৰিবলৈ কোনো দৰকাৰ নাই। সেই পোনে পোনে গৈ পেলাই ইয়াৰ পৰা গহপুৰ কিমান টাইম? গোটেই যেতিয়া ভাৰতবৰ্ষখন তুমি তেওঁ ভ্ৰমণ কৰিব পাৰে এটকা নোহোৱাকৈ, তেওঁ এইখন পৰা আৰক্ষী চকীৰ ওচৰলৈ কিয় নগ'লে? তেওঁ তাত কিয় চাৰেণ্ডাৰ নকৰিলেগৈ? তেওঁ কিয় তালৈ হেৰি সহায় বিচাৰি নগ'লেগে? সেয়েহে মই কৈছোঁ, তেওঁৱে দুখী, তেওঁকে শাস্তি দিব লাগে। তেওঁ মানে ঘটনা সংঘটিত কৰি চিমেণ্ট চাপৰিলৈ গৈছিলে, চিমেণ্ট চাপৰিৰ পৰা আকৌ ৰেলত ঘূৰি আহিলে, আহি নিশা তেওঁ নিজৰ ঘৰতে আত্মগোপন কৰি আছিলে। আমি বিশেষ সূত্ৰে গম পাই এই ৰাতিপুৱা গৈ তেওঁক কোৱাৰ্টাৰ কৰি থানালৈ লৈ আহিলোঁ। সন্তানটিক তেওঁ হত্যা কৰিছে বুলি তেওঁ স্বীকাৰ কৰিছিলে? অঁ, কৰিছে তেওঁ স্বীকাৰ কৰিছে। ঘটনা সংঘটিত কৰি তেওঁ পলাই আছিলে, আমি বিশেষ চোৰ লগাই তেওঁক বিচাৰি আছিলোঁ, য'ত ত'ত বিচাৰিছিলোঁ, তেওঁ পোৱা নাছিলোঁ। কিন্তু আকৌ ৰাতিপুৱা আমি বিশেষ সূত্ৰে গম পালোঁ তেওঁ নিজৰ ঘৰতে আত্মগোপন কৰি আছে। আমি সেইমতে গৈ তেওঁ ঘৰৰ পৰা সহায় কৰি ধৰি আনোঁ। পিতৃ আচলতে কেনেকৈ নি সন্তানটিক কিয় হত্যা কৰিবলগীয়া হ'ল, কি পৰিস্থিতিত হত্যা কৰিবলগীয়া হ'ল, কিবা কৈছে নেকি আপোনালোকৰ আগত? হয়তো তেওঁ পাৰিবাৰিক সমস্যা, এইটো তেওঁ মানুহজন নিজে। মাতিছে, মই মাত দিয়া নাই। তাৰপিছত সৰু ছোৱালীক মাতিছে, দেহা দেহা পিটাই পিটাই, তাৰপিছত তাৰপিছত আকৌ দেহাক মাতিছে, ডাঙৰ ছোৱালীক মাতিছে, তাৰপিছত আমি কোনেও মাত দিয়া নাই। দাদাৰ ওচৰত আহি পেলাই আমি শৰণাগত হৈ আছোঁ, আৰু দাদাই আমাক যদি আজি আমাক ইয়াত থাকিবলৈ নিদিলেহেঁতেন, নাৰাখিলেহেঁতেন, আজি আমাৰ হয়তো মৃত্যু দেখিলেহেঁতেন, ৰাইজে আমাৰ পৰিয়াল গোটেইটো আজি গ'লহেঁতেন। তেওঁ আহি চিধা ডাইৰেক্ট দা লৈছে, আমাক বিচাৰিছে, আমাক কাটিবৰ কাৰণে বিচাৰিছে। গতিকে মই সেয়ে মানে সমস্ত চেনেলকে কৈছোঁ যে তেওঁক দুখীয়ে তেওঁক ফাঁচী কাঠত ওলমাব লাগে। মই আৰু একো নকওঁ, মই নাজানো আৰু একোৱে নকওঁ আৰু। কাৰণটো এতিয়া তেওঁ সুধিলে তেওঁ কাৰণ ক'ব, কাৰণ যদি একো নায়েই তেতিয়াহ'লে তেওঁ কোনো কাৰণত তেওঁ বিনা কাৰণত পুত্ৰক হত্যা নকৰে। আৰু তেওঁ আহি পেলাই নানা ধৰণৰ কথা কৈছেহি যে মোক 7টা ডকাইতে ধৰিছে, মই যেন তেন বাচিছোঁ, কিন্তু সেইটো কথা নহয়। যদি 7টা নালাগে 10টা ডকাইতেও ধৰে, তেওঁ সেইটো পলাই পেলাই গৈ তেওঁ থানাত ভৰি দিয়াৰ কেপাচিটি দুটা আছিলে, কিন্তু সি সেইখিনি নকৰি তেওঁ কিয় পিটনীয়া ঘূৰি ফুৰিছে? হা, পিটনীয়া পিটনীয়া ঘূৰি ফুৰিবলৈ কোনো দৰকাৰ নাই। সেই পোনে পোনে গৈ পেলাই ইয়াৰ পৰা গহপুৰ কিমান টাইম? গোটেই যেতিয়া ভাৰতবৰ্ষখন তুমি তেওঁ ভ্ৰমণ কৰিব পাৰে এটকা নোহোৱাকৈ, তেওঁ এইখন পৰা আৰক্ষী চকীৰ ওচৰলৈ কিয় নগ'লে? তেওঁ তাত কিয় চাৰেণ্ডাৰ নকৰিলেগৈ? তেওঁ কিয় তালৈ হেৰি সহায় বিচাৰি নগ'লেগৈ? সেয়েহে মই কৈছোঁ, তেওঁৱে দুখী, তেওঁকে